বন্ধুবান্ধীসকল, ইতিমধ্যে আপোনালোকে গম পাইছেই যে 1 অক্টোবৰ তাৰিখে মডেলিং ৰাজকন্যা বৰুৱাই যিটো ঘটনা সংঘটিত কৰিছিল, এই ঘটনাটোত আঘাতপ্ৰাপ্ত হোৱা এজনৰ আজি মৃত্যু ঘটে। নাম জোচেফ মাৰাক। জোচেফ মাৰাকে 2খন ভৰি হেৰুৱাইছিল আৰু আজি তেখেতৰ বিয়োগ ঘটে। সুৰাপান কৰি ৰাজকন্যা বৰুৱাই গাড়ী চলাই এনেকুৱা এটা ঘটনা সংঘটিত কৰাৰ বাবে 7 বছৰৰ বাবে কাৰাবাস দিয়া হৈছিল মডেল ৰাজকন্যা বৰুৱাক। কিন্তু আজি জোচেফ মাৰাকৰ এই ঘটনাটোৰ পিছত ৰাজকন্যা বৰুৱাৰ শাস্তি আকৌ বঢ়োৱা হৈছে। বন্ধুবান্ধীসকল, আপোনালোকক জনাওঁ যে কিন্তু ৰাজকন্যা বৰুৱাৰ শাস্তি ফাঁচি নহয়, ৰাজকন্যা বৰুৱাৰ সময়সীমা আকৌ বঢ়াই দিয়া হৈছে। আপোনালোকে নিজেই শুনক এই ভিডিঅ'টোৰ জৰিয়তে ৰাজকন্যা বৰুৱাৰ শাস্তিৰ সময় এইবাৰ 10 বছৰলৈ বৃদ্ধি কৰা হৈছে। 304 IPC প্ৰধানতঃ হৈছে কালপেবল হোমিচাইড, পানিছমেণ্ট ফৰ কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ। ই দুটা পাৰ্টত বিভক্ত। যদিহে যিগৰাকীয়ে এনে ঘটনা সংঘটিত কৰে উইথ ইণ্টেনশ্যন টু কমিট মাৰ্ডাৰ, তেতিয়াহ'লে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হ'ব পাৰে ট্ৰাইলৰ অন্তত। সেইটো পাৰ্ট 1, 304 পাৰ্ট 1। আৰু 304 পাৰ্ট 2ত যদি উইদাউট ইণ্টেনশ্যন টু কমিট মাৰ্ডাৰ হয়, এনে মৃত্যু ঘটে, তেতিয়াহ'লে 10 বছৰলৈকে কাৰাদণ্ডিত হ'ব পাৰে। পুনৰবাৰ দোহাৰিলোঁ, অতি দুৰ্ভাগ্যজনক ঘটনা আৰু মৃতকৰ আত্মাৰ পুনৰবাৰ সদগতি কামনা কৰোঁ।